গুড মৰ্ণিং ষ্টুডেণ্টচ চবে ভালে আছা নে ঘৰতে আছা নিশ্চয় ভেৰি গুড চ' কালি আমি কি পঢ়িছিলোঁ টেন্সৰ বিষয়ে আৰু মেইনলি আমি কিহত কিহৰ বিষয়ে পঢ়িছিলোঁ প্ৰেজেণ্ট টেঞ্চৰ বিষয়ে আৰু প্ৰেজেণ্ট টেঞ্চক কেইটা ভাগত ভাগ কৰিব বুলি কৈছোঁ চাৰিটা ভাগত ভাগ কৰিব পাৰি হয়নে চিম্পল প্ৰেজেণ্ট প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট পাৰফেক্ট এণ্ড প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউ চ' এই চাৰিটা ভাগৰ বিষয়ে আমি কালি ডেফিনেশ্যনবিলাক দিছোঁ উইথ একজাম্পলছ অ'কে চ' টেঞ্চেক্ট দা টেঞ্চ আমি টেঞ্চ কৰিম চ' সেইটো শিকাৰ কাৰণে চেণ্টেঞ্চ কনষ্ট্ৰাকশ্যনটো চাব লাগিব চ' সেইটো কাৰণে তোমালোকক শিকাই দিম আজি যে হাউ উইল ইউ ডু দ্য টেন্স কাৰেকচন কেনেকে কাৰেক্ট দা টেঞ্চ কৰিবা অ'কে চোৱা ফাৰ্ষ্ট অফ অল চা বইজ প্লেটবল ইয়াতে ব্ৰেকেটত মই তোমালোকক এতিয়া সুবিধাৰ কাৰণে প্ৰথম প্ৰথম কাৰণে দি দিছোঁ প্ৰেজেণ্ট কণ্টিনিউছ ছাপ'জ এইটো আছে প্ৰেজেণ্ট কণ্টিনিউছাছ টেন্স তোমালোকে এইটো টাৰ্ণ কৰিব লাগিব ইণ্টু প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চ চ' ফাৰ্ষ্ট অফ অল প্ৰেজেণ্ট কণ্টিনোৱাছ টেঞ্চৰ ফৰ্মুলটো আগত ভাবিবা কালি মই দিছোঁ যিহেতু তাৰে চেণ্টেন্স কনষ্ট্ৰাকশ্যন কি দিছিলোঁ ছাবজেক্ট প্লাছ এম বা ইজ বা আৰ প্লাছ মেইন ভাৰ্বৰ লগত আই এন জি প্লাছ অবজেক্ট আৰু কালিয়ে মই দিছিলোঁ যে কাৰ লগত এম বহে কাৰ লগত ইজ বহে কাৰ লগত আৰ বহে তেওঁ আৰু এবাৰ কৈ দিছোঁ আইৰ লগত হ'লে এম উইৰ লগত আৰ ইউৰ লগত আৰ দেন প্লোৰেল ইউৰ লগতো আৰ হি চি ইট এনি নেম অ'কে এনি পাৰ্চনছ নেম মানুহৰ নামৰ লগত ইজ আৰু দেৰ লগত হ'ব আৰ অ'কে আৰ তাৰপিছত মেইনভাৰৰ লগত আই এন জি হ'ব তাৰপিছতে অবজেক্ট অ'কে চ' ইয়াতে ফাৰ্ষ্ট অফ অল তোমালোকে চাব লাগিব যে ছাবজেক্ট কোনটো আছে কৰ্তা কোন কোনে ফুটবল খেলি আছে চেণ্টেঞ্চটো একচুৱেলি বুজিব লাগিব তোমালোকে মিনিংটো বুজিব লাগিব উইদাউট নৈং দ্য মিনিং অৱ দ্য চেণ্টেন্স ইউ কান বি এবল টু ডু দ্য টেন্স অ'কে মিনিংটো জানিব লাগিব ছ' দ্য বইজ চাবজেক্ট হ'ল দ্য বইজ অ'কে চ' বয়জটো কি প্লোৰেল হয়নে নাই দ্য বয় হ'লে ছিংগুলাৰ হ'ল হয় দ্য বয়জ মানে প্লুৰেল চ' দ্য বয়জৰ লগত এম নবহে ইজ নবহে কাৰণ ইজটো অকল ছিংগুলাৰৰ লগত বহিব আৰ বহিব চ' দ্য বয়জ আৰ অ'কে দেন মেইন ভাৰ্ব এতিয়া ব্ৰেকেটৰ দুদিন ব্ৰেকেট আছে প্লে মেইন ভাৰ্বৰ লগত কি বহিব আই এন জি প্লাছ অবজেক্ট কি আছে ফুটবল হৈ গ'ল চ' এনেকৈ ভেৰি ইজি অ'কে কাৰেক্ট দ্য টেন্স ইজ ভেৰি ইজি তোমালোকে খালি চেণ্টেঞ্চ কনষ্ট্ৰাকশ্যনটো যদি ভাল কৰি পঢ়া আৰু চেণ্টেন্সটোৰ যদি মিনিংটো বুজি পেলাই কোনটো ডেফিনেশ্যনত পৰিব সেইটো যদি ধৰি ল'ব পাৰা দেন ইটছ ভেৰি ইজি অ'কে তেতিয়া সহজ কৰি পাৰিবা যে তো এইটো গম পালা ছাবজেক্ট দ্য বইজ দেন দ্য বইজ ইজ প্লুৰেল সেইকাৰণে উইথ দ্য বইজ আৰ বহালা তাৰপিছত প্লে মেইন ভাবৰ লগত আই এন জি প্লাছ অবজেক্ট অ'কে এইটো হ'ল এক্সাম্পল প্ৰেজেণ্ট কণ্টিনোৱা টেন্স তাৰপিছত চোৱা প্ৰেজেণ্ট ইনডেফিনিট টেন্স পৰীক্ষাত কিন্তু তোমালোকৰ ব্ৰেকেটত নাহিব যে কোনটো টেন্স হয় অ'কে তোমালোকে জানাৰ কাৰণে মই দিছোঁ প্ৰেজেণ্ট ইনডেফিনিট টেন্স চ' যেনেকুৱা হি গ' টু স্কুল এভৰিডে' আছে চ' মই আগতে কৈছোঁ তোমালোকক অলৱেজ এভৰিডে' ৰেগুলাৰলি অফ এন ইউজুৱেলি জেনেৰেলি এইবিলাক থাকিলে আমি সেইটো ভাবি ল'ম যে এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্স হয় অ'কে চ' ইয়াতে এভৰিডে' আছে চ' এইটো আমি জানিমে যে প্ৰেজেণ্ট ইণ্ডিফিনিট টেঞ্চ হ'ব আৰু হোৱাট ইজ দা চেণ্টেজ কনষ্ট্ৰাকশ্যন অফ প্ৰেজেণ্ট ইণ্ডিফিনিট টেঞ্চ চাবজেক্ট প্লাছ ভাৰ প্লাছ অবজেক্ট চ' চাবজেক্ট কি আছে হি হি তাৰপিছতে হিৰ লগত এই মেইন ভাৰটো বহিল প্লাছ বাকীখিনি অবজেক্টখিনি বহিল কিন্তু এটা মনত ৰাখিবা গ'চ কিয় হ'ল তোমালোকে কুৱেশ্যন কৰি নামে আমি এটা গ' কিয় নহ'ল গ'ছ কিয় হ'ল চ' এইটো মনত ৰাখিবা এইটো চোৱা ফাৰ্ষ্ট পাৰ্চন চিংগুলাৰৰ লগত আই গুটো মই দেখাই দিছোঁ গ ভাৰ দি কৰাই দিছোঁ আই গ উই গু গ' হি চি ইট গ'জ দে গ' খালি মনত ৰাখিবা থাৰ্ড পাৰ্চন চিংগুলাৰ যোনটো এইটো ফাৰ্ষ্ট পাৰ্চন চিংগুলাৰ এইটো প্লোৰেল এইটো ছেকেণ্ড পাৰ্চন ছিংগুলাৰ এইটো প্লোৰেল এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ এইটো প্লোৰেল চ' থাৰ্ড পাৰ্চন ছিংগুলাৰৰ লগত ইটৰ জেগা তোমাৰ মানুহৰ নাম চাম হ'ব পাৰে বস্তুৰ নাম হ'ব পাৰে সেইটোৰ লগত তোমালোকৰ যেতিয়াই এড হ'ব ভাৰ চ' উইথ দ্য ভাৰ উইল হেভ টু ইউজ কি ইউজ কৰিব লাগিব এছ বা ই এছ অ'কে এইটো সদায় মনত ৰাখিবা যে থাৰ্ড পাৰ্চেণ্ট চিংগুলাৰৰ লগত যেতিয়া থাৰ্ড পাৰ্চন চিংগুলাৰৰ পিছত যেতিয়া ভাৰ্ভ ইউজ কৰিবা ইন দ্য কেচ অফ প্ৰেজেণ্ট টেন্স অনলি চ' তোমালোকে কি ব্যৱহাৰ কৰিব ল'বা এছ বা ই এছ অ'কে ভাল কৰি চোৱা হি গ'জ টু স্কুল এভৰিডেকেন চোৱা প্ৰেজেণ্ট পাৰফেক্ট টেন্স চ' প্ৰেজেণ্ট পাৰফেক্ট টেষ্ট কি আছিল আগতে এটা কোনো কাম আৰম্ভ হৈছে এইমাত্ৰ শেষ হৈছে হয়নে নাই আমি কৈছিলোঁ যে জাষ্ট নাও থাকে কেতিয়াবা নাথাকিবও পাৰে গৈ চেণ্টেঞ্চ এইটো সহজ কেইটামান কৰা মই দেখাই আছোঁ জাষ্ট ফৰ ট্ৰায়েল অ'কে চই হিয়াৰ এই ষ্ট্ৰেন ষ্ট'ৰী জাষ্ট চ' এটা কি আছে কনষ্ট্ৰাকশ্যনটো কি আছিল ছাবজেক্ট প্লাছ হেভ বা হেছ প্লাছ মেইন ভাৱৰ থাৰ্ড ফৰ্ম দেট ইজ পাৰ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট চ' চাবজেক্টটো আছে উই উইৰ লগততো হেভ বহিব মই কৈছোৱেই আইৰ লগত কালিয়ে কৈছোঁ আইৰ লগত হেভ উইৰ লগত হেভ ইয়াতো একে চবৰে লগত হেভ বহিব খালি হি চি ইট ডেট ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰৰ লগত হেজ বহিব অ'কে চ' চাবজেক্ট প্লাছ হেভ প্লাছ থাৰ্ড ফৰ্ম অফ দ্য মেইন বা ডেট ইজ পাৰ্ট পাৰ্টিচিপল হিয়াৰৰ থাৰ্ড পাষ্ট পাৰ্টিচিপল হ'ল হাৰ্ড চ' এইটোৰ কাৰণে তোমালোকে হাৰ্বৰ যোনটো লিষ্ট আছে সেইটো পঢ়িব লাগিব যে প্ৰেজেণ্ট পাষ্ট পাছ পাৰ্টিচিপল গেন গান ডুডিট ডান এইবিলাক পঢ়িব লাগিব সেইটো তোমালোকৰ কিতাপত গ্ৰামাৰ কিতাপত এনি গ্ৰামাৰ কিতাপত তোমালোকে পাই যাবা সেইকেইটা কেইটামান তোমালোকে মুখস্থ কৰিব লাগিব আৰু নহ'লে মই পিছত লিখি দিম তোমালোকক দেখাই দিম অ'কে চ' চাবজেক্ট প্লাছ হেভ তাৰপিছত মেইন ভাৰ্বৰ থাৰ্ড ফৰ্ম তাৰপিছত অবজেক্ট অ'কে ক্লিয়াৰ ভালকৈ চাই লোৱা ছাবজেক্ট প্লাছ হেভ প্লাছ মেইন ভাৰ্ভৰ থাৰ্ড ফৰ্ম প্লাছ অবজেক্ট অ'কে দেন চ' যদি থাকে যে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্স চ' এইটোতো ভেৰি ইজি আইন জি প্লাছ অবজেক্ট অকে চ' কি আছে কিহি থাৰ্ড পাৰ্চেণ্ট চিংগুলাৰ নাম্বাৰ যিহেতু সিৰ লগত কি হ'ব হেজ তাৰপিছতে বিন বহিলাৰপিছত ৱৰ্কিং মেইন ৱৰ্ক আছে ব্ৰেকেটত মেইন ভাৱ মেইন ভাৱৰ লগত আই এন জি বহিল আৰু বাকীখিনি অবজেক্ট বাকী একে থাকিল ফৰ ফাইভ ইয়াৰ্ছ অ'কে যেতিয়াই কৈছোঁ ফৰ্ট এই ফৰ্ট থকা মানে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ চ' এনেকৈ আমি ধৰি লওক আই এন জি প্লাছ অবজেক্ট চ' এইকেইটা হ'ল মেইন আমি এনেকেই চেণ্টেঞ্চ টেন্স কাৰেক্ট দা টেঞ্চ আমি কৰিব লাগিব কেনেকৈ যেতিয়া আমি চেণ্টেঞ্চটো পঢ়িম ফাৰ্ষ্ট অফ অল তোমালোকে মিনিংটো বুজিব লাগিব যে টেঞ্চটো চেণ্টেঞ্চটোৰ মিনিং কি তাৰপিছতে তোমালোকে ভাবিব লাগিব যে কোনটো ডেফিনেশ্যনত পৰে আৰু সেইকাৰণে মই ডেফিনেশ্যন দিছোঁ কাৰণ বিভিন্ন কিতাপত ডেফিনেশ্যন কিছুমান কিতাপত নাথাকে যে না ডেফিনেশ্যন নালাগে ডাইৰেক্ট একজাম্পল কৰা ত' ডাইৰেক্ট একজামপল কেনেকৈ কৰিবা তোমালোকে উইদাউট নৈং দ্য ডেফিনেশ্যন হাউ টু ডু কেনেকৈ কৰিবা চ' ডেফিনেশ্যন সেইটো কাৰণে দিয়া হয় যাতে তোমালোকে সেইটো এড কৰিব পাৰে কোনটো কোনটো এপ্ৰ'প্ৰিয়েট হ'ব অ'কে চ' তোমালোকে যেতিয়া ডেফিনেশ্যনটো পৰিবা তেতিয়া মনত ৰাখিব অঁ এইটো চেণ্টেন্স এনেকুৱা তেনেহ'লে সেই ডেফিনেশ্যনটো তাৰমানে তাতে এপ্লিকেবল হ'ব আৰু সেই ডেফিনেশ্যন মতে সেই টেন্স সেই টেন্সটোৰ চেণ্টেন্স কনষ্ট্ৰাকশ্যন কেনেকুৱা আছিল সেইটো ভাবিবা আৰু সেইটো ভবাৰ লগে লগে তোমাৰ আইডিয়া আহি যাব যে কেনেকৈ কৰিব লাগিব অ'কে চ' এনেকৈ তোমালোকে কৰিব লাগিব কেইটামান মই হোমৱৰ্কো দিছোঁ তোমালোকে পাৰিলে লিখি লোৱা চ' আৰু হোমৱৰ্ক এটা মোক কৰি দেখাবা ফাৰ্ষ্ট হোমৱৰ্ক হ'ল উই নাও উইডিন ব্ৰেকেট লাৰ্ণ ইংলিছ এইটো মই ডিঙি দিছোঁ প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চ হ'ব অ'কে উই নাও ব্ৰেকেটত লাৰ্ণ ইংলিছ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স দেন ছেকেণ্ড ওৱান ইজ আই বেকেটত লিভ হিয়াৰ ছাইণ্টিন এইট্টি এইট এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চ হ'ব আই লিভ হিয়াৰ চিন্স নাইণ্টিন এইট্টি এইট প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চ দেন থাৰ্ড ওৱান ইজ আই ৰাইট টু লেটাৰ্ছ অলৰেডি প্ৰেজেণ্ট পাৰফেক্ট হ'ব অ'কে অলৰেডি জাষ্ট নাও একে কথা দেন উই গ' টু স্কুল অন ফুড উই গ' টু স্কুল অন ফুড এইটো প্ৰেজেণ্ট ইনডিফিনিট হ'ব ভাল কৰি চাই লোৱা চবে এই চাৰিটা মই হোমৱৰ্ক দিছোঁ তোমালোকে যোনে যোনে পাৰা মোক দেখুৱাবা কৰি পেলাই কাগজত লিখি মোক হোৱাটছএপত পঠালে হ'ল যাৰ যে তাতে মোৰ নম্বৰ আছে অ'কে চাইছা চ' আৰু এনেকুৱা আমি কৰিব পাৰোঁ চোৱা এনেকৈ আৰু এটা তোমালোকে আইডিয়া আহিব পাৰে কাৰেক্ট এটা টেন্স এইটো কি হ'ব কোৱাচোন ইট ৰেইন ছিনছ এইট অ' ক্লক দিছ মৰ্ণিং এইটো কি হ'ব এইটো কি টেন্সত হ'ব এইটো হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স চ' এইবিলাক মই কালি শিকাই দিম কাৰণ এদিনতে তোমালোকে গোটেইবিলাক কৰিলেই তোমালোকৰ খিচিৰি হৈ যাব চ' কালি আকৌ মই প্ৰেজেণ্ট টেন্সত আকৌ তোমালোকৰ হোমৱৰ্কবিলাক চাম তাৰপিছতে মই তোমালোকক আৰু অলপমান এইখিনি অলপমান শিকাই দিম শিকাই পেলাই আমি উইল মুভ অন টু পাষ্ট টেন্স তাৰপিছত পাষ্ট টেন্সত দিম মই যদি ইচ্ছা কৰিলে মই প্ৰেজেণ্ট পাষ্ট ফিউচাৰ শেষ কৰাৰ পিছত তোমালোকক দিব পাৰিলোঁ এক্সাম্পল কিন্তু তেনেকৈ দিলে তোমালোকৰ মানে টেন্সটো এটা হেভি কৰ্চ হয় চ' টেনথটো এনে তোমালোকৰ মূৰৰ মানে ওপৰত দি পাৰ হৈ যাব গম পাইছা ছ' তোমালোকে যিহেতু ষ্টুডেণ্ট হয় চ' আমি তোমালোকক ষ্টুডেণ্টৰ নিচিনাই ডিল কৰিব লাগিব ন চ' আমি যে যিখিনি জানো তোমালোকক যদি সেইখিনিয়ে একেলগে শিকাব খোজোঁ তেনেহ'লে টিচিং লাৰ্ণিং প্ৰচেছ উইল বি নট ফ্ৰুটফুল অ'কে ডেটছ ৱাই সেইকাৰণে মই তোমালোকক চিম্পলি বুজাই আছোঁ এইখিনি আগত কৰা তাৰপিছত বাকীখিনি মই কালি কৰা দিম অ'কে থেংক ইউ